হামাসৰ মুখ্যম আঘাত। হামাসৰ শীৰ্ষ নেতা ইছমাইল হানিয়েহৰ তিনি পুত্ৰক হত্যা কৰা হৈছে। ইজৰাইলৰ ভয়ানক এয়াৰ ষ্ট্ৰাইক, ইজৰাইলৰ আকাশমাৰ্গেৰে চলোৱা বিমান আক্ৰমণত নিহত হ'ল ইছমাইল হানিয়েহৰ তিনি পুত্ৰ। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে লৈ আহিছোঁ হামাস ইজৰাইল যুদ্ধৰ শেহতীয়া আপডেট। স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। যুদ্ধৰ ছমাহ অতিক্ৰম কৰি সাত মাহত ভৰি দিলে, ইজৰাইল আৰু হামাছৰ যুদ্ধৰ ছমাহ অতিক্ৰম কৰি সাত মাহত ভৰি দিলে আৰু পবিত্ৰ ঈদ উল ফিতৰৰ এই সময়ছোৱাতে এই হত্যাৰ ঘটনা সংঘটিত হৈছে। এই ভয়ংকৰ খবৰ সন্মুখলৈ আহিছে ইছমাইল হানিয়ে, যিজন হামাছৰ কূটনৈতিক সম্পৰ্কৰ বিশেষ ভূমিকা গ্ৰহণ কৰি অহা এইজন শীৰ্ষ নেতা ইছমাইল হানিয়েহৰ তিনি পুত্ৰ একেলগে মৃত্যুমুখত পৰিছে। তিনি পুত্ৰক একেলগে হত্যা কৰাৰ খবৰে এই মুহূৰ্তত তোলপাৰ লগাইছে মধ্যপ্ৰাচ্য। ইছমাইল হানিয়েহ এইজন হৈছে হামাছৰ শীৰ্ষ নেতা। এই ইছমাইল হানিয়েহে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পৰিকল্পনাৰে হামাছক নিয়ন্ত্ৰণ কৰি আহিছে, হামাছক পৰিচালনা কৰি আহিছে, আৰু যাৰ বাবে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে সামগ্ৰিকভাৱে হামাছক সন্ত্ৰাসবাদী হিচাপে শ্ৰেণীভুক্ত কৰি এইগৰাকী ইছমাইল হানিয়েহৰ বিৰুদ্ধে বিভিন্ন অভিযোগ উত্থাপন কৰি আহিছে ইজৰাইলে, যে হানিয়েহৰ নেতৃত্বতে যোৱা 7 অক্টোবৰত হামাছে ইজৰাইলত আক্ৰমণ কৰাৰো অভিযোগ আছে হানিয়েহৰ বিৰুদ্ধে। ইজৰাইলে বাৰম্বাৰ সেই অভিযোগ আনি থকাৰ মাজতে হামাছৰ মুখ্যম আঘাত তিনিজনকৈ পুত্ৰক আকাশমাৰ্গেৰে চলোৱা আক্ৰমণত হত্যা কৰিছে ইজৰাইলে। এই কথা ইতিমধ্যেই স্পষ্ট হৈছে। ইতিমধ্যে একাংশ সংবাদ প্ৰতিষ্ঠানত, বিশ্বৰ আগশাৰীৰ সংবাদ প্ৰতিষ্ঠানত এই খবৰ ওলাই পৰিছে, এই খবৰ সম্প্ৰচাৰ হৈছে, আৰু তাৰ পিছতে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে সমগ্ৰ মধ্যপ্ৰাচ্যত। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইছমাইল হানিয়েহে। পবিত্ৰ ঈদ উল ফিতৰ, এই পবিত্ৰ ঈদ উল ফিতৰৰ সময়ছোৱাত আত্মীয়ক সাক্ষাৎ কৰিবলৈ আহিছিল ইছমাইল হানিয়েহৰ তিনি পুত্ৰ সন্তানে। তিনি পুত্ৰই এখন বাহনত আহিছিল আত্মীয়ক সাক্ষাৎ কৰিবলৈ, কাৰণ শৰণাৰ্থী শিবিৰত বৰ্তমান আশ্ৰয় গ্ৰহণ কৰি আছে গাজাৰ জনতাই। ঘৰ দুৱাৰ সকলো হেৰুৱাইছে ইজৰাইলৰ আক্ৰমণত গাজাৰ জনতাই, যাৰ বাবে একাংশ শৰণাৰ্থী শিবিৰত থকা আত্মীয়ক সাক্ষাৎ কৰিবলৈ আহিছিল এখন বাহনেৰে ইছমাইল হানিয়েহৰ তিনি পুত্ৰ, লগতে নাতি, দুই তিনিজন নাতিও আছিল ইছমাইল হানিয়েহৰ সেই বাহনখনত। আৰু সেই বাহনখনৰ ওপৰতে এয়াৰ ষ্ট্ৰাইক কৰিছে ইজৰাইলী সেনাই। এয়াৰ ষ্ট্ৰাইকত মুহূৰ্তৰ ভিতৰতে ধ্বংসস্তূপত পৰিণত হয় সমগ্ৰ অঞ্চল, আৰু তাতেই প্ৰাণ হেৰুৱালে ইছমাইল হানিয়েহৰ তিনি পুত্ৰই। স্বাভাৱিকতেই এয়া হামাছৰ বাবে এক মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে। এইজন ইছমাইল হানিয়েহৰ যি বাসগৃহ আছে গাজা ষ্ট্ৰীপত, সেই গাজা ষ্ট্ৰীপৰ বাসগৃহ যোৱা নৱেম্বৰ মাহত আক্ৰমণ চলাই ধ্বংস কৰিছিল ইজৰাইলী সেনাই, আৰু তেতিয়াৰে পৰাই পৰিয়ালৰ লোকসকলে আশ্ৰয় শিবিৰত বাস কৰি আছে। আৰু গাজাত থকা আল ছাতি শৰণাৰ্থী শিবিৰতে আছে একাংশ লোক, আৰু তাৰ মাজতে হানিয়েহৰ আত্মীয় আছিল, আৰু সেই আত্মীয়ক পবিত্ৰ ঈদ উল ফিতৰৰ বন্ধৰ সময়ছোৱাত সাক্ষাৎ কৰিবলৈ আহিছিল ইছমাইল হানিয়েহৰ পুত্ৰ। আৰু তেনে সময়তে হৈছিল ইজৰাইলৰ ভয়ানক এয়াৰ ষ্ট্ৰাইক, আৰু এই ভয়ানক এয়াৰ ষ্ট্ৰাইকতে প্ৰাণ হেৰুৱালে তিনি পুত্ৰ। তিনি পুত্ৰৰ নাম এই মুহূৰ্তত প্ৰকাশ কৰা হৈছে। তিনি পুত্ৰ হ'ল ক্ৰমে হাজেম, আমিৰ আৰু মহম্মদ। হাজেৰ, আমিৰ আৰু মহম্মদ নামৰ তিনি পুত্ৰৰ প্ৰাণ হেৰুওৱাৰ কথা ইতিমধ্যে ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰকাশ কৰিছে হানিয়েহৰ ডাঙৰ পুত্ৰই ফেচবুক পোষ্টত তিনি ভাতৃৰ মৃত্যুৰ কথা নিশ্চিত কৰিছে। তিনি ভাতৃৰ মৃত্যুৰ কথা নিশ্চিত কৰি হানিয়েহৰ ডাঙৰ পুত্ৰই কৈছে ভগৱানক ধন্যবাদ দিছে, কাৰণ জানিব পৰা অনুসৰি 13 গৰাকী সন্তান আছে ইছমাইল হানিয়েহৰ। হামাছৰ এজন শীৰ্ষ নেতা ইছমাইল হানিয়েহৰ পুত্ৰ কন্যাসহ 13টা সন্তান আছে, 13 গৰাকী পুত্ৰ আৰু কন্যা আছে ইছমাইল হানিয়েহৰ, আৰু তাৰ মাজৰ এই তিনি পুত্ৰই প্ৰাণ হেৰুৱালে ইজৰাইলৰ আক্ৰমণত, আৰু যাৰ বাবে ডাঙৰ পুত্ৰই ফেচবুকত পোষ্ট দি এই খবৰ নিশ্চিত কৰি কৈছে ভগৱানৰ ওচৰত ধন্যবাদ জনাইছে, যে ভগৱানে তেওঁলোকৰ ভাতৃ ভগ্নী বা তিনি ভাতৃক শ্বহীদ কৰি
সন্মান জনাইছে আৰু তাৰ বাবে ভগৱানক ধন্যবাদ জনোৱাৰ কথাও উল্লেখ কৰিছে ফেচবুক পোষ্টৰ জৰিয়তে ইছমাইল হানিয়েহৰ বৰপুত্ৰই। ইতিমধ্যে জনাইছোঁ 13টাকৈ পুত্ৰ আৰু কন্যা আছে ইছমাইল হানিয়েহৰ আৰু তাৰ সমান্তৰালকৈ এই ঘটনাৰ ইজৰাইলৰ এই ভয়ানক আক্ৰমণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ইছমাইল হানিয়েহে কৈছে যে মোৰ পুত্ৰৰ তেজতকৈ গাজাৰ সাধাৰণ জনতাৰ তেজ ডাঙৰ নহয়। অৰ্থাৎ তেওঁ গাজাৰ সামগ্ৰিক যি পৰিস্থিতি, গাজাৰ জনতাৰ যি দাবী আছে, গাজাৰ জনতাৰ যি অধিকাৰ, গাজাৰ জনতাৰ সুৰক্ষাৰ বাবে হানিয়েহে বিভিন্ন সময়ত চেষ্টা চলাই আহিছে ইজৰাইলৰ সৈতে যুদ্ধবিৰতিৰ ক্ষেত্ৰত এক পদক্ষেপ আগবঢ়াবলৈ, তেনে সময়তে এই বৰ্বৰ যি আক্ৰমণ ইজৰাইলে সংঘটিত কৰা বুলি দাবী কৰিছে পেলেষ্টাইনে হামাছে, তেনে সময়তে হামাছৰ এইগৰাকী শীৰ্ষ নেতাই উল্লেখ কৰিছে যে মোৰ পুত্ৰৰ তেজ ডাঙৰ নহয় সাধাৰণ জনতাৰ তেজতকৈ, গাজাৰ সাধাৰণ জনতাৰ তেজতকৈ মোৰ পুত্ৰৰ তেজ ডাঙৰ নহয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ইছমাইল হানিয়েহে এই ঘটনাক ধিক্কাৰ দিছে, গৰিহণা দিছে। আমি জনাইছোঁ আপোনাক বৰ্তমান কাটাৰত আশ্ৰয় গ্ৰহণ কৰি আছে ইছমাইল হানিয়েহে, কাৰণ গাজা ষ্ট্ৰীপত যিহেতু ভ্ৰমণ নিষিদ্ধ কৰিছে ইজৰাইলে, গাজা অৱৰোধ কৰিছে ইজৰাইলে, সম্পূৰ্ণৰূপে গাজা নিজৰ দখললৈ আনিছে ইজৰাইলে আৰু যুদ্ধৰ এই সময়ছোৱাত যোৱা 2023 চনৰ 7 অক্টোবৰৰ পৰা যি যুদ্ধ আৰম্ভ হৈছে গাজা ষ্ট্ৰীপত, এই সময়ছোৱাত ইজৰাইলে ভ্ৰমণ বাতিল কৰিছে গাজাত আৰু ভ্ৰমণ বাতিল কৰাৰ বাবে আনকি এতিয়া গাজালৈও যাব পৰা নাই ইছমাইল হানিয়ে। বিদেশত আত্মগোপন কৰি আছে, বিদেশত আশ্ৰয় গ্ৰহণ কৰি আছে, কেতিয়াবা ইজিপ্তত আছে, কেতিয়াবা কাটাৰত আছে, কাটাৰৰ পৰাই মধ্যস্থতাকাৰী দেশসমূহৰ সৈতে যুদ্ধবিৰতিৰ ক্ষেত্ৰত বিভিন্ন আলোচনাত মিলিত হৈছে এইগৰাকী কূটনীতিবিদ। হামাছৰ আন্তঃৰাষ্ট্ৰীয় কূটনীতিৰ বিশিষ্ট ব্যক্তি হিচাপে পৰিচিত এইজন ইছমাইল হানিয়ে হামাছৰ আন্তঃৰাষ্ট্ৰীয় কূটনীতিৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰি আছে হামাছৰ এইজন শীৰ্ষ নেতাই। এইজন শীৰ্ষ নেতাৰ পৰিকল্পনা মতে হামাছে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কাম কৰি আহিছে আৰু যোৱা 2023 চনৰ 7 অক্টোবৰতো এইজন নেতাৰ প্ৰৰোচনাত, এইজন নেতাৰ পৰিকল্পনা অনুসৰিয়েই হামাছে ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি ইজৰাইলত আক্ৰমণ কৰাৰ অভিযোগ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে প্ৰকাশ কৰি আহিছে আৰু যাৰ বাবে প্ৰতিশোধকল্পে হামাছ নিষেধ কৰাৰ বাবে পণ লৈ ইজৰাইলে আজিৰ তাৰিখলৈকে চলাই গৈছে গাজা ষ্ট্ৰীপত আক্ৰমণ। হামাছ নিষেধ নোহোৱা পৰ্যন্ত, হামাছৰ শেষ নেতাজন জীয়াই থকা পৰ্যন্ত এই যুদ্ধ চলাই নিয়াৰ হুংকাৰ বাৰে বাৰে দি আহিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। আনকি ইয়াৰ প্ৰতিশোধকল্পে যোৱা নৱেম্বৰ মাহতে এইজন শীৰ্ষ নেতাৰ ঘৰো ধ্বংস কৰিছিল বিমান আক্ৰমণেৰে ইজৰাইলী সেনাই। গতিকে তিনি পুত্ৰ, আমি জনাইছোঁ হাজেম, আমিৰ আৰু মহম্মদ, এই তিনি পুত্ৰই ইতিমধ্যে প্ৰাণ হেৰুৱাইছে ইজৰাইলৰ ভয়ানক এয়াৰ ষ্ট্ৰাইকত। তাৰপিছতে এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে গাজাৰ সাধাৰণ জনতাৰ তেজতকৈ, প্ৰাণতকৈ মোৰ পুত্ৰৰ প্ৰাণ বা তেজ ডাঙৰ নহয়। এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হামাছৰ শীৰ্ষ নেতাগৰাকীয়ে। আমি ইতিমধ্যেই জনাইছোঁ আত্মীয়সকলে গাজাৰ আল ছাতি শৰণাৰ্থী শিবিৰত আশ্ৰয় গ্ৰহণ কৰি আছে আৰু ঈদ উল ফিতৰৰ প্ৰথম দিনটোতে পৰিয়ালক সাক্ষাৎ কৰি থকাৰ সময়ত এই আক্ৰমণৰ ঘটনা সংঘটিত হয়। এখন কাৰ, এখন ব্যক্তিগত বাহনত এই আক্ৰমণ চলাইছে ইজৰাইলী সেনাই। তাৰ সমান্তৰালকৈ ইজৰাইলৰ যি পৰিস্থিতি বৰ্তমান, ইজৰাইল আৰু হামাছৰ মাজৰ যি যুদ্ধবিৰতিক লৈ যি আলোচনা চলি আছে, সেই আলোচনাৰে মূল্যায়ন চলি আছে। সেই আলোচনাৰ মূল্যায়ন চলি থকাৰ সময়তে এই আক্ৰমণক সহজভাৱে ল'ব পৰা নাই এতিয়া হামাছেও, কাৰণ হামাছৰ সংঘাতক লৈ বিভিন্ন আলোচনা চলি আছে। সমগ্ৰ বিশ্বৰ কেইবাখনো দেশে এই ক্ষেত্ৰত আগভাগ গ্ৰহণ কৰিছে, যুদ্ধবিৰতিৰ প্ৰস্তাৱ ইজিপ্ত, জৰ্ডান, কাটাৰ কেইবাখনো দেশে যুদ্ধবিৰতিৰ প্ৰস্তাৱ আনিছে। শেহতীয়াকৈ আমেৰিকায়ো সকিয়নি দিছে ইজৰাইলক যুদ্ধ বন্ধ কৰিব লাগে, এটা আলোচনা বুজাবুজিৰ মাধ্যমলৈ আহি এই যুদ্ধৰ সাম কটাব লাগে, নিৰীহ যাতে প্ৰাণ হেৰুৱাবলগীয়া নহয়। আমেৰিকায়ো বিশেষভাৱে গুৰুত্ব প্ৰদান কৰি ইজৰাইলক বাৰে বাৰে সকিয়াই আহিছে, কিন্তু আশ্চৰ্যকৰ কথা আমেৰিকাৰ সকিয়নিৰ পিছতো কিন্তু হাৰ মনা নাই ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। সন্ত্ৰাসবাদ নিৰ্মূলৰ বাবে, সন্ত্ৰাসবাদ নিপাত যোৱাৰ কাৰণে হামাছ বধৰ এই অভিযান চলাই আছে গাজাৰ ভূখণ্ডত।
আৰু এই গাজাৰ এই সংঘাত চলি থকাৰ মাজতে এতিয়া এইগৰাকী হামাছৰ শীৰ্ষ নেতাই ব্যক্তিগত ট্ৰেজেডিৰ সন্মুখীন হ'বলগীয়া হৈছে। ব্যক্তিগত ট্ৰেজেডি যি নেকি তেওঁ তিনি পুত্ৰৰ প্ৰাণ কাঢ়ি নিলে ইজৰাইলী সেনাই। কাৰণ যিসমূহ যুদ্ধবিৰতিৰ প্ৰস্তাৱ শেহতীয়াকৈ ইজৰাইলেও এই ক্ষেত্ৰত এখোজ আগবঢ়োৱাৰ কথা ওলাইছিল, ইজৰাইলেও পণবন্দীসকলক প্ৰায় 134 গৰাকী পণবন্দীক মুকলি কৰি অনাৰ স্বাৰ্থত কিছু এখোজ দুখোজকৈ যুদ্ধবিৰতিৰ দিশে আগবাঢ়িছিল, কিন্তু তাৰ মাজত এনেকুৱা ধৰণৰ আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে আৰু যাক কেন্দ্ৰ কৰি এনেকুৱা ধৰণৰ পৰিৱেশ অসম্পূৰ্ণ হ'ব বুলি এতিয়া চৰ্চা চলিছে। মঙলবাৰে হামাছে গাজাত চলি থকা এই সংঘাতত ইজৰাইলী যুদ্ধবিৰতিৰ প্ৰস্তাৱৰ মূল্যায়ন কৰি আছিল আৰু যাক অসম্পূৰ্ণ বুলি ওলাই কৰি পেলেষ্টাইনে উল্লেখ কৰিছে যে ইজৰাইলে পেলেষ্টাইনৰ দাবীসমূহ পূৰণ কৰাত ব্যৰ্থ হৈছে। ইছমাইল হানিয়াহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি পুনৰ কৈছে যে আমাৰ দাবীসমূহ স্পষ্ট আৰু নিৰ্দিষ্ট, আমি ইয়াৰ সৈতে আপোচ নকৰোঁ বুলি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এইগৰাকী শীৰ্ষ নেতা ইছমাইল হানিয়াহে কৈছে যে আমাৰ দাবীসমূহ নিৰ্দিষ্ট আৰু স্পষ্ট আৰু এই দাবীৰ সৈতে আমি কেতিয়াও আপোচ নকৰোঁ বুলি পুনৰ সকিয়নি দিছে। ইজৰাইল যি ইজৰাইলৰ শত্ৰু বুলি কৈছে হানিয়াহে, শত্ৰুৱে ভুল কৰিব যে চলি থকা আলোচনাৰ মাজত আন্দোলনে সঁহাৰি জনোৱাৰ আগতে মোৰ পুত্ৰক এনেদৰে হত্যা কৰা হ'ল। যিসমূহ পেলেষ্টাইনৰ দাবী আছিল, হামাছৰ দাবী আছিল, সেনা প্ৰত্যাহাৰ কৰিব লাগিব গাজা ভূখণ্ডৰ পৰা, ইজৰাইলে আক্ৰমণ বন্ধ কৰিব লাগিব, শৰণাৰ্থীসকলৰ থকা খোৱাৰ সুবিধা দিব লাগিব, শৰণাৰ্থীসকলৰ অধিকাৰ নিশ্চিত কৰিব লাগিব, গাজাৰ নাগৰিকৰ অধিকাৰ নিশ্চিত কৰিব লাগিব, এইসমূহ দাবী উত্থাপন কৰি আহিছিল পেলেষ্টাইনে বা হামাছে ইজৰাইলৰ সন্মুখত যুদ্ধবিৰতিৰ এইসমূহ চৰ্তৰ ওপৰত আলোচনা চলি আছিল। উল্লেখযোগ্য যে ইছমাইল হানিয়ে এইগৰাকী শীৰ্ষ নেতা 2017 বৰ্ষত সংগঠনটোৰ ভিতৰত শীৰ্ষ পদত নিযুক্তি লাভ কৰিছিল। 2017 চনত উগ্ৰপন্থী সংগঠনটোৰ ভিতৰত শীৰ্ষ পদত নিযুক্তি পোৱা হানিয়েহে অৱৰোধ কৰা গাজাত ইজৰাইলে জাৰি কৰা ভ্ৰমণৰ নিষেধাজ্ঞাৰ পৰা হাত সাৰিবলৈ তেওঁ বিদেশত বা কাটাৰৰ ৰাজধানী দোহাত আশ্ৰয় গ্ৰহণ কৰি আছে আৰু তাৰ পৰিপ্ৰেক্ষিতত ইৰাণৰ সৈতে যোগাযোগ স্থাপন কৰি আছে। ইৰাণৰ সৈতে যোগাযোগ স্থাপন কৰাটো ইছমাইল হানিয়েহৰ সহজ হৈ আছে এই সময়ছোৱাত, কাৰণ ইৰাণেও হামাছক পূৰ্ণ সমৰ্থন আগবঢ়াইছে এই যুঁজখনত। ইজৰাইলে হামাছৰ সমগ্ৰ নেতৃত্বক সন্ত্ৰাসবাদী হিচাপে শ্ৰেণীভুক্ত কৰিছে, আমি ইতিমধ্যেই সেই কথা জনাইছোঁ, আৰু অন্যান্যসকলক হামাছ সংগঠনটোক পৰিচালনা কৰাৰ অভিযোগ উত্থাপন কৰিছে হানিয়েহৰ বিৰুদ্ধে, আৰু যাৰ বাবে হানিয়েহৰ 3 সন্তানক হত্যা কৰি এই তীব্ৰ প্ৰতিশোধ হামাছৰ আক্ৰমণৰ পুতক তুলিছে ইজৰাইলে, আৰু যাৰ পিছত পুনৰ উত্তেজনা এতিয়া বৃদ্ধি পাইছে। 7 অক্টোবৰত গাজাস্থিত উগ্ৰপন্থীয়ে ইজৰাইলৰ ওপৰত সীমা অতিক্ৰম কৰি আক্ৰমণ চলোৱা সন্দৰ্ভতো ইতিমধ্যে হামাছৰ শীৰ্ষ নেতাগৰাকীয়ে আশ্চৰ্য প্ৰকাশ কৰিছিল, তেওঁ এই বিষয়ে জ্ঞাত নহয় বুলি স্পষ্টীকৰণ দাঙি ধৰিছিল। আচলতে বিদেশত থকা হামাছৰ শীৰ্ষ নেতাসকলেও আচৰিত হৈছিল সেই সময়ছোৱাত কেনেদৰে হামাছে ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি ইমান গোপনীয়ভাৱে এটা আক্ৰমণ কৰিব, যি নেকি হামাছৰ একাংশ শীৰ্ষ নেতায়ো আচৰিত হোৱা বুলি উল্লেখ কৰা হৈছিল। যেনেদৰে এটা ভূ বিচাৰি নাপালে এনেকুৱা ধৰণৰ আক্ৰমণ ইজৰাইলৰ ওপৰত হ'ব, ইজৰাইলৰ শক্তিশালী চোৰাংচোৱা সংস্থা এটা থকাৰ পিছতো, মোছাদ নামৰ এটা চোৰাংচোৱা সংস্থা থকাৰ পিছতো, আইৰণ ডম ব্যৱস্থা থকাৰ পিছতো হামাছৰ সেই আক্ৰমণক প্ৰতিহত কৰিব পৰা নাছিল 7 অক্টোবৰৰ দিনটোত ইজৰাইলে। আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত কিন্তু হামাছক নিষেধ কৰাৰ, হামাছক বধ কৰাৰ অভিযান এনে গতিত চলাই গৈছে যাৰ পৰিণতিত আজি 7 মাহ এই যুদ্ধৰ সময়ছোৱাত 33,000 সাধাৰণ নাগৰিকে প্ৰাণ হেৰুৱালে গাজা ষ্ট্ৰীপত। সমান্তৰালকৈ প্ৰায় 70,000 লোক আঘাতপ্ৰাপ্ত হ'ল, 15 লক্ষাধিক লোক গৃহহাৰা হ'ল, এতিয়াও প্ৰায় 14 লক্ষাধিক লোকে ৰাফাত আশ্ৰয় গ্ৰহণ কৰি আছে, আৰু তাৰ মাজতে আল ছাতি শৰণাৰ্থী শিবিৰত হামাছৰ শীৰ্ষ নেতা ইছমাইল হানিয়েহৰ 3 পুত্ৰক হত্যা কৰিলে এয়াৰ ষ্ট্ৰাইকৰ জৰিয়তে ইজৰাইলে। যুদ্ধবিৰতিক লৈ যি আলোচনা চলি আছিল, এই আলোচনাত স্বাভাৱিকতেই 3 পুত্ৰৰ হত্যাই পুনৰ জ্যোতি পেলাব বুলি এই মুহূৰ্তত চৰ্চা চলিছে সমগ্ৰ বিশ্বত। এফালে ইৰাণৰ ওপৰতো ধাৰাবাহিক আক্ৰমণ চলি আছে, ইজৰাইলে চলোৱা এই আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ ইৰাণ সাজু হৈ থকা বুলি খবৰ ওলাইছে। পবিত্ৰ ঈদ উল ফিতৰৰ পিছতে ইজৰাইলত ইৰাণে ভয়ানক আক্ৰমণ কৰিব বুলিও ইতিমধ্যে আমেৰিকাই সকীয়াই দিছে ইজৰাইলক। গতিকে এটাৰ পিছত আনটো এনেকুৱা ধৰণৰ অঘটনে যুদ্ধৰ উত্তেজনা ক্ৰমাৎ বৃদ্ধি কৰিছে সমগ্ৰ মধ্যপ্ৰাচ্যত।
আৰু এয়া আছিল যুদ্ধৰ শেহতীয়া আপডেট। প্ৰতিটো খবৰ আমি লৈ আহিম আপোনালোকৰ সন্মুখলৈ। চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট।